সকলোকে পিংকিজ কিটচেনলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোবোৰে ভালেই আছে। আজি মই আপোনালোকৰ আগত আৰু এটা একেবাৰে স্পেচিয়েল ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে মিঠা কৰদৈ। আমি এই ৰেচিপিটো খাই বিৰাটেই ভাল পাওঁ, সকলোৱে কিজানি বনাই পাইছে। খাবলৈ সঁচাকৈ বিৰাটেই ভাল লাগে আৰু বনাবলৈও একেবাৰে সহজ। আপোনালোকে বিহু বা যিকোনো পূজাতে এই ৰেচিপিটো বনাই খাব পাৰিব আৰু সকলোকে দিব পাৰিব। তেনেহ'লে বলকচোন চাওঁ কেনেদৰেনো বনালোঁ। এই ৰেচিপিটো বনাবৰ বাবে প্ৰথমতে মই ইয়াতে এটা বাচন লৈ লৈছোঁ। তাতে মই কফি কাপেৰে একাপ ময়দা দি দিছোঁ আৰু তাৰে লগতে মই ইয়াতে 4-5 চামুচমান ৰিফাইনল দি দিছোঁ। ৰিফাইনলখিনিয়ে আমাৰ কৰ্দৈখিনিক একেবাৰে ছফ্ট কৰিব। আৰু তাৰে লগতে মই ইয়াতে একেবাৰে অকণমান নিমখ দি দিছোঁ। লগতে মই ইয়াতে 1 গিলাচ পানী লৈ লৈছোঁ। তাৰে মই অলপ অলপকৈ দি ভিডিঅ'টো দেখুৱাৰ ধৰণে এইখিনি মই ধুনীয়াকৈ সানি আছোঁ। এয়া দেখিছেনে, অলপ সময়ৰ পাছতেই মই আমাৰ ময়দাখিনি ধুনীয়াকৈ মঠি ল'লোঁ। আৰু এই ময়দাখিনি মঠিবৰ বাবে মোৰ 1/2 গিলাচতকৈও কম পানী ব্যৱহাৰ হৈছে। তাৰে পাছত মইখিনি ঢাকি পিনি কিছু সময়ৰ কাৰণে ধুনীয়াকৈ মই ৰাখি থ'ম। তাৰে পাছত আমি এতিয়া মিঠা কৰদৈ দিবৰ বাবে চুগাৰ চিৰাপ বনাব লাগিব। তাৰ বাবে মই গেছটো অন কৰি চচপেন এটা বহাই দিছোঁ। তাতে মই কফি কাপেৰে 1 কাপ চেনি দি দিছোঁ আৰু লগতে 1 কাপ মই ইয়াতে পানী দি দিছোঁ। তাৰে পাছত আমি এই চিৰাপখিনি একতাৰ হোৱালৈকে এনেধৰণে উতলাই থাকিব লাগিব। সেয়েহে মই হেতা এখনেৰে লৰাই লৰাই এইখিনি মই একতাৰ হোৱালৈকে ধুনীয়াকৈ উতলাই আছোঁ। অলপ সময়ৰ পাছতেই মই আপোনালোকক দেখাইছোঁ, দেখিছেনে আমাৰ চুগাৰ চিৰাপখিনি একতাৰ হৈ গৈছে। এতিয়া মই এইখিনি অফ কৰি ৰাখি থৈছোঁ। এয়া দেখিছেনে, আনফালে আমাৰ ময়দাৰ লাড্ডুটো একেবাৰে ছফ্ট হৈ গৈছে। তাৰে পাছত মই ভিডিঅ'টো দেখুওৱাৰ ধৰণে পুৰি যেনেকৈ বনাই সেনেকৈ মই এনেধৰণে সৰু সৰুকৈ লাড্ডু। তাৰে পাছত আমি কৰ্দৈকেইটা বনাবৰ বাবে পুৰিৰ দৰে ধুনীয়াকৈ এখন এখনকৈ বেলিব লাগিব। এতিয়া মই এখন ধুনীয়াকৈ বেলি লৈছোঁ। এয়া চাওক, মই লাড্ডুটো একেবাৰে পুৰিৰ দৰে বেলি ল'লোঁ আৰু আপোনালোকে অলপমান পাতলকৈ বেলিব। তাৰে পাছত মই ইয়াতে এটা কটাৰী লৈ লৈছোঁ আৰু এনেধৰণে আপোনালোকে পুৰিখনৰ মাজে মাজে এনেধৰণে কাটি যাব একেবাৰে লাষ্টলৈ। তাৰে পাছত আঙুলি এটাৰ সহায়েৰে আপোনালোকে এনেধৰণে ভিডিঅ'টো দেখুওৱাৰ ধৰণে ধুনীয়াকৈ ৰোল কৰি দিব। তাৰে পাছত এই ডিজাইনটো একেবাৰে ধুনীয়াকৈ সহজতে আপোনালোকে বনাব পাৰিব। দেখিছেনে, এই ডিজাইনটো বনাবৰ বাবে খুবেই সহজ আৰু দেখিবলৈও খুবেই ধুনীয়া হয়। এনেধৰণে মই আমাৰ গোটেইকেইটা কৰ্দৈ বনাই যাম। এয়া চাওক, অলপ সময়ৰ পাছতে দেখিছেনে মই আমাৰ গোটেইকেইটা কৰ্দৈ ধুনীয়াকৈ বনাই ল'লোঁ। ডিজাইনখিনি দেখিছেনে, দেখিবলৈ খুবেই ভাল লাগে আৰু বনাবলৈও খুবেই সহজ। আপোনালোকে এনেধৰণে বনাব পাৰিব। তাৰে পাছত বলোক আমি এইখিনি এতিয়া ভাজিব লাগিব। এয়া চাওক, তাৰে পাছত মই গেছটো অন কৰি ননষ্টিক কেৰাহী এটা বহাই দিছোঁ। তাতে মই অলপমান সৰহকৈ ৰিফাইনল দি দিছোঁ আৰু আমি তেলখিনি অলপমান সৰহকৈ দিব লাগে, তেতিয়াহে আমাৰ কৰ্দৈখিনি একেবাৰে মুচমুচীয়া হ'ব আৰু খাবলৈ ভাল হ'ব। তাৰে পাছত মই আমাৰ কৰ্দৈখিনি এটা এটাকৈ বহাই দিছোঁ আৰু একেবাৰে লগালগিকৈ আপোনালোকে নিদিব, যিমানখিনি জোৰে সিমানখিনিয়ে দিব। আৰু ভজাৰ সময়ত এইখিনি আপোনালোকে গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিব, তেতিয়াহে এইখিনি ভিতৰলৈ ধুনীয়াকৈ সিজি আহিব আৰু খাবলৈ ভাল লাগিব। আৰু এনেধৰণে মই এইখিনি ধুনীয়াকৈ ভাজি আছোঁ আৰু এইখিনি একেবাৰে মুচমুচীয়া হোৱালৈকে আৰু একেবাৰে ৰঙচুৱা হোৱালৈকে এইখিনি আমি ভাজিব লাগিব। এয়া চাওক, 20-25 মিনিটমান পাছত আমাৰ এইখিনি ভাজিবলৈ আচলতে অলপমান সময় লাগে, তেতিয়াহে গোটেইখিনি ধুনীয়াকৈ সিজি আহে। এতিয়া মই এইখিনি এটা এটাকৈ এনেধৰণে এটা প্লেটত উলিয়াই ৰাখি দিছোঁ। আকৌ মই এনেধৰণে গোটেইখিনি ভাজি ল'ম।
এয়া চাওক আনফালে আমাৰ যিখিনি কৰদৈ বনোৱা হৈ গৈছে সেইখিনি আমি বনাই থোৱা চেনি চিৰাপত এনেকৈ মই এনেধৰণে দি দিছোঁ আৰু চেনি চিৰাপত আমাৰ কৰদৈখিনি ধুনীয়াকৈ লগাই দিছোঁ আৰু এইখিনি ধুনীয়াকৈ লাগি যোৱাৰ পাছত মই ধুনীয়াকৈ এটা এটাকৈ উঠাই থৈছোঁ আৰু এইখিনি একেবাৰে শুকান হ'বলৈ দিব লাগিব। চেনি চিৰাপখিনি শুকান হ'লেহে আমাৰ মিঠা কৰদৈটো খাই ভাল লাগে, একেবাৰে মচমচীয়া হয়। এনেধৰণে মই এইখিনি ওলাই একেবাৰে ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ। এয়া চাওক চেনি চিৰাপত এনেধৰণে লগোৱাৰ পাছত মই এনেধৰণে কাগজ এখনৰ ওপৰত আমাৰ মিঠা কৰদৈখিনি এনেধৰণে মই শুকাবলৈ ৰাখি দিছোঁ। এয়া চাওক আমাৰ গোটেইখিনি মিঠা কৰদৈ একেবাৰে ধুনীয়াকৈ শুকাই গৈছে। আপোনালোকে নিশ্চয়কৈ দেখি গম পাইছে চাগৈ, দেখিছেনে আমাৰ চেনি চিৰাপখিনি একেবাৰে আঠা খাই ধৰিছে আৰু গোটেইখিনি ধুনীয়াকৈ শুকাই গৈছে। এনেধৰণে শুকোৱাৰ পাছতহে খাই বিৰাটেই ভাল লাগে আৰু সকলোতো দেখিলে বনাবলৈ কিমান সহজ। আপোনালোকে যদি আগতে বনাই চোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰিব। আপোনালোকে বিহু বা যিকোনো পূজাতে আপোনালোকে বনাই খাব পাৰিব, খাবলৈ সকলোৱে নিশ্চয়কৈ ভাল পাব। তেনেহ'লে আজিৰ যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। তেনেহ'লে অন্য এটা ৰেচিপি লৈ আকৌ লগ পাই আছোঁ। তেতিয়ালৈ বাই বাই।